সোৱণশিৰি পাৰে পাৰে চংকী পানৈৰ প্ৰেম কাহিনী অন্যতম গায়। সেয়া চিৰযুগমীয়া, ইতিহাসে যদিও মেৰিয়াই আছে, পাতে পাতে এজনী পানী এতিয়াও আছে। ফাইনেলি পানৈ গানটো ৰিলিজ হ'ল আৰু এতিয়ালৈকে মই চাগে 3-4 বাৰমান চালোঁ। খুব ভাল লাগিছে চাই আৰু গানটো শুনিও ভাল লাগে। আৰু যিদিনাখনৰ পৰা গানটো আমি শ্বুটিং কৰি আহিছিলোঁ সেইদিনাখনৰ পৰা মই আজিলৈকে বহুতবাৰ শুনিছোঁ। আৰু ৰিচেণ্টলি এতিয়া আমি ৰামধেনু সাংস্কৃতিক গোষ্ঠী, আমাৰ যি ধেমাজি সাংস্কৃতিক দল এটা আছে ৰামধেনু সাংস্কৃতিক গোষ্ঠী, সেই গ্ৰুপত আমি এই গানটো লৈছোঁ আৰু খুব ধুনীয়াকৈ আমি গানটো আমি নাচিছোঁ। বাকী গানটোলৈ আহোঁ, এতিয়া ভিডিঅ'টোলৈ আহোঁ। ভিডিঅ'টো ডাইৰেকশ্যন কৰিছে আৰু কোৰিয়োগ্ৰাফ কৰিছে শচীন বৰাই কৰিছে, আৰু তাত এছিষ্টেণ্ট কৰিছে কাঞ্চাই কৰিছে। আৰু তাত আপোনালোকে দেখিলে দেৱাশী গগৈ অভিনয় কৰিছে আৰু সুব্ৰতাই অভিনয় কৰিছে। খুব ধুনীয়া লাগিছে গানটো চাই। আৰু যিটো ষ্টৰী আছিলে জংকী আৰু পানৈ, স্মৃতি ৰাখি পিনে তাত যিটো বস্তু ৰিচাৰ্চ কৰি শচীন বৰাই যিটো মানে ভাবি কনচেপ্ট উলিয়ালে, খুব সঁচাই ভাল লাগিলে। আৰু গানটো কণ্ঠদান কৰিছে গীতাৰ্থ গ্ৰীণে কৰিছে, আৰু ফিমেল ভইচত কণ্ঠদান কৰিছে পাপৰি গগৈ, আৰু গানটো মিউজিক কৰিছে পলাশ গগৈ, অসমৰ এজন জনপ্ৰিয় মিউজিক ডাইৰেক্টৰ পলাশ গগৈ। খুব ভাল লাগিলে। গানটোত মই বিশেষকৈ তেনেকৈ একো জড়িত নাই, কিন্তু শ্বুটিংটোত মই তাত স্পট আছিলোঁ, মই শ্বুটিঙত মই গৈছিলোঁ। শ্বুটিঙত বহুত কিবাকিবি হৈ গৈছে, গ'ল শ্বুটিংটো একদিনত নহ'ল, তো এইটো শ্বুটিং 3 দিন কৰিব লগা হৈছে। আমি আহি আহি পালোঁহি এতিয়া জীয়াঢল মুখত। জীয়াঢল মুখত একচুৱেলি লোকেশ্যন প্লেচটো এইটো নহয়, ইয়াৰ পৰা আমি অলপ আগত যাব লাগিব, জয়পুৰ ছাইডেও যাব লাগিব। তথাপি ইয়াতে তেওঁলোকে আহি নোপোৱাৰ কাৰণে আমি ইয়াতে অলপ ৱেইট কৰিছোঁ। আৰু ইয়াতে ৱেটাৰটো খুব ধুনীয়া লাগিছে, খুব ধুনীয়া বতাহ মাৰি আছে, সেইকাৰণে ইয়াতে অলপ ৰখি দিছোঁ, কাৰণ তেওঁলোকে আহি পোৱা নাই এতিয়ালৈকে। তেওঁলোকে আহি পোৱাৰ পিছত আমি তালৈ লোকেশ্যনত গুচি যাম। খুব ধুনীয়া গান এটা শ্বুটিং হৈ আছে। আমি আছোঁ এতিয়া একদম জীয়াঢল পাৰত, খুব ধুনীয়া লোকেশ্যন। সেইফালে শ্বট লৈ আছে, হোৱাইট এংগলৰ শ্বট লৈ আছে, সেইকাৰণে অলপ দূৰত ৰখি দিছোঁ। আৰু গানটো যিমান ধুনীয়া, তো সঁচাকৈ তেওঁলোকে এটা ধুনীয়াকৈ এটা ডিচিশ্যন ল'লে যে গানটো ধেমাজিত কৰিবলৈ অহা, গুৱাহাটীৰ পৰা টীম আহিছে, গোটেই হল টীম গুৱাহাটীৰ পৰা আহিছে, ইয়াতে আহি পিনে শ্বট লৈছে। তেওঁলোকৰ বহুত বাজেটৰ, বিগ বাজেটৰ কাম এটা কৰি আছে শচীন দাই। আৰু কনচেপ্টটো খুব ধুনীয়া কনচেপ্ট এটা, যিটো জংকী পানৈৰ ৰিয়েল ষ্টৰী আছিলে তাৰ ওপৰত বনাইছে গানটো। ক'ত খানা এতিয়া দিব, খানা এতিয়া নহ'ব, বেলেগ এটা বস্তু 500 টকা লাগিব। ৱেট, ধৈৰ্য ফল সদায় মিঠা, বা খুজি খুজি ভিক্ষাৰ নিচিনা লাগিছে, চবকে লাগিছে।
এতিয়া কন্টেক্ট ৰিবেক দিছে আৰু ইহঁতৰ শ্বট কেইটামান ল'লে আৰু শ্বট ল'বলৈ বহুত বাকী আছে। মানে ইহঁতৰ বহুত ভোক লাগিছে, সিহঁতি 5টা বজাতে ঘৰতে কিবা অলপ অলপ খাই বুলি মই সিহঁতক কৈছিলোঁ আৰু খাই কিনে সিহঁতি অহাৰ পাছত 8টা বজাত আমি লোকেশ্যনত পাইছোঁ। 8টা বজাৰ পৰা ৰখি ৰখি এতিয়া 2:30 বাজিলে আৰু 2:30 বজালৈকে ৰখি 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 এতিয়া তেওঁলোকৰ শ্বট লৈছে। তো কি ক'লোঁ, এইটোতো শ্বুটিঙৰ 80% কাম শেষ হ'ল, বাকী আৰু 20% মানে কাম বাকী আছিলে। জাষ্ট ডান্সাৰখিনি, ডান্সৰ শ্বট কেইটামান আছিলে, কিন্তু আন্ধাৰ হৈ গ'ল, বেড লাক। সেইদিনাখন সেইখিনি টাইমতে আমাৰ শ্বুটিংটো অফ কৰিব লগা হ'ল, মানে পেকআপ কৰিব লগা হ'ল। লাইট লগাই তেওঁলোকে শ্বুটিং মানে শ্বট ল'বৰ কাৰণে চেষ্টা কৰিছিলে, কিন্তু কেমেৰাত শচীন বৰাই চালে যে বেকগ্ৰাউণ্ডৰ পৰা যিটো আন্ধাৰ ফিল আহি থাকে সেই বস্তুটোৰ কাৰণে তেওঁ সেইখিনি বস্তু একচেপ্ট কৰিব নোৱাৰিলে। তো ইমান ধুনীয়া কাম এটা, ইমান ধুনীয়া গান এটা, ইমান ধুনীয়া এটা বিগ বাজেটৰ প্ৰজেক্ট এটা, তো সেনেকৈ লাইট লগাই কৰিলে মানে বেয়া লাগিব বুলি তেওঁ আৰু এটা দিনত মানে শ্বুটিং কৰিবলৈ তেওঁ সিদ্ধান্ত ল'লে। বাকী যিয়ে নহওক, ধেমাজি আৰু সোণাপুৰত 2টা লোকেশ্যন মিছ হৈ পিনে গানটো আছে, খুব ভাল লাগিছে চাই। আৰু আপোনালোকে চাগে ভিডিঅ'টো চাইহে আছে, কিন্তু কৰো কৰি একো গম নাপায়, সেইকাৰণে মই ক'বলৈ চেষ্টা কৰিলোঁ। যদি ভিডিঅ'টো ভাল লাগিলে প্লিজ লাইক এটা কৰিব আৰু কমেণ্ট এটা কৰিব। তো আছিলে, বাই বাই।